উৎকট গৰম। জুই যেন বেলিৰ তাপে দহিছে ৰাজ্যবাসীক। কমাৰ নাম লোৱা নাই তাপমাত্ৰা। দিনক দিনে বাঢ়িছে পাৰাস্তম্ভ। শুকুৰবাৰে দিশপুৰত 40 ডিগ্ৰী চেলচিয়াছৰ ঘৰ চুলে উষ্ণতাই। লখিমপুৰতো পাৰাস্তম্ভই স্পৰ্শ কৰিলে 40 ডিগ্ৰী চেণ্টিগ্ৰেড। বৰঝাৰ বিমানবন্দৰ আৰু গুৱাহাটী IIT চৌহদত 39 ডিগ্ৰীলৈ উঠিল তাপমাত্ৰা। 39 ডিগ্ৰী চেণ্টিগ্ৰেড উষ্ণতাত আক্ৰান্ত হ'ল তেজপুৰ, নগাঁও আৰু শিলচৰৰ ৰাইজ। ডিব্ৰুগড়, নলবাৰী, বৰপেটা, বঙাইগাঁও, কোকৰাঝাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দিত 38 ডিগ্ৰী চেণ্টিগ্ৰেডলৈ উঠিল পাৰাস্তম্ভ। 37 ডিগ্ৰী চেণ্টিগ্ৰেড উষ্ণতাই দহিলে যোৰহাট, শিৱসাগৰ আৰু ধুবুৰীবাসী। ডাবৰ পানী, ফল আৰু কুঁহিয়াৰৰ ৰসেও ৰেহাই দিব পৰা নাই গৰমে দহা ৰাইজক। আজি বহুত গৰম পৰিছে, আজি বুলিয়ে নহয় এই দুদিন আগৰ পৰা মানে বহুত বেছি গৰম পৰিছে। মইতো আজি যোৱাটোৰ পৰা আহি আছোঁ, কিন্তু যোৱাটোত ইয়াত বহুত বেছি গৰম পাইছোঁ। হয়, আজি বহুত গৰম পৰিছে গুৱাহাটীত, তাৰ বাবে কি কৰিম, এগিলাচ নেমু খাইছোঁ দেহা ঠাণ্ডা পেলাবৰ কাৰণে। শনিবাৰেও পৰিত্ৰাণ পোৱাৰ আশা নাই ৰাজ্যবাসী। এজাক বৰষুণলৈ বাট চাই চাই ৰাজ্যবাসী লেবেজান হৈ পৰাৰ সময়তে জ্যেষ্ঠ বতৰ বিজ্ঞানীয়ে ভাষ্য কঢ়িয়াই আনিছে আশাৰ ৰেঙনি। ৰাজ্যৰ ভিন্ন প্ৰান্তত মজলীয়া বৰষুণৰ লগতে বজ্ৰপাতৰ আগজাননী দিছে বৰঝাৰৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। দেহ জোৰাব পৰা এজাক বৰষুণৰ আশাত অধীৰ অপেক্ষা ৰাজ্যবাসী। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ নৈ বিলৰ কাষলৈ ঢপলিয়াই গৈছে বহুজন। শিলে কথা কোৱা শিলঘাটত বাঢ়িছে ভিৰ। নৈ পাৰৰ মলয়াত গা জোৰ পেলাইছে ডেকা গাভৰুৰ লগতে বৃদ্ধ বৃদ্ধাই। এই শিলঘাট, আমাৰ শিলে কথা কোৱা শিলঘাট, য'ত নেকি আপোনাৰ ৰঙা বছৰ টিলিঙাই কথা কোৱা শিলঘাট, এই শিলঘাটত আপুনি যিমানে গৰম হওক, মই বহুত দূৰ দূৰণিৰ পৰা মানুহ আহি বা পৰ্যটকো আহি এই আমাৰ নদী অঞ্চললৈ বিশেষকৈ বতাহ খাবলৈ মানুহৰ মানে ইয়াত আকৰ্ষণ বেছি হয়। প্ৰচণ্ড উৎকট গৰমত ঘৰত থাকিব নোৱাৰি নদী কাষত আহি পেলাই বহি আছোঁ, ইয়াত অকণমান বতাহ পাইছোঁ, ভাল লাগিছে। গৰমত হাহাকাৰ লাগিছে জীৱকুলৰো। গৰমৰ পৰা ৰেহাই পাবলৈ নৈ বিলত আশ্ৰয় লৈছে কাজিৰঙাৰ বন্যপ্ৰাণীয়ে, কিন্তু তাৰ পাছতো পৰিত্ৰাণ পোৱা নাই বন্যপ্ৰাণীয়ে। কাজিৰঙাৰ জলাভূমিত পানীৰ অভাৱত ভালকৈ বুৰ মাৰিব পৰা নাই জীৱ জন্তুৱে। মানুহেই নহয়, অমাতৰ জীৱকুলৰ বাবেও এতিয়া অতিকৈ প্ৰয়োজন হৈ পৰিছে এজাক বৰষুণৰ। হাতী, গঁড়, মহ, আপোনাৰ বাঘ, আপোনাৰ এইবিলাক বস্তু এটা মানে আহি পেলাই মানে কি কৰে, পানীত আহি পেলাই তেওঁলোকে পানীত তেওঁলোকৰ দেহাটো মানে গৰমৰ পৰা হেৰি পায়, নিস্তাৰ পায়। উৎকট গৰমৰ মাজতে কাজিৰঙাৰ জলাভূমিৰ জীৱ জন্তুৱে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।